নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ ধুবুৰী ডিষ্ট্ৰিক্টৰ ক্লাছ 9 আৰু 10ৰ হাফ ইয়েৰলি এক্সামিনেশ্যন 2022ৰ ৰুটিনখন। তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ আহিছা, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সময়মতে পোৱা। তেন্তে আগবাঢ়িছোঁ ধুবুৰী জিলাৰ ছয়মাহিলী পৰীক্ষাৰ ৰুটিনখনলৈ। তোমালোকে ইয়াতে দেখা পাইছা মৰ্ণিং পৰীক্ষা হ'ব তোমাৰ 9 বজাৰ পৰা 12 বজালৈকে আৰু আফটাৰনুন পাছবেলা থাকিব 1 বজাৰ পৰা 4 বজালৈকে। আৰু ক্লাছ 9ৰ আগবেলা হ'ব গোটেইকেইদিন পৰীক্ষা আৰু ক্লাছ 10ৰ গোটেইকেইদিন পাছবেলা হ'ব। পৰীক্ষা আৰম্ভ হ'ব 23 ছেপ্টেম্বৰ দিনা। আগবেলা থাকিব ক্লাছ 9ৰ ইংলিছ আৰু পাছবেলা ক্লাছ 10ৰ ইংলিছ। 24 তাৰিখৰ দিনা আছে ক্লাছ 9ৰ MIL আৰু ক্লাছ 10ৰ পাছবেলা MIL। 26 ছেপ্টেম্বৰ দিনা আছে ক্লাছ 9ৰ জেনেৰেল মেথমেটিক্স আগবেলা আৰু ক্লাছ 10ৰ পাছবেলা আছে জেনেৰেল মেথমেটিক্স। 27ত আছে ক্লাছ 9ৰ আগবেলা ইলেক্টিভ, অল বুলিছে গোটেই ইলেক্টিভ ছাবজেক্টবোৰৰ হ'ব আৰু ক্লাছ 10ৰ পাছবেলা হ'ব ইলেক্টিভ গোটেই ছাবজেক্টবোৰৰ, যিখিনি ইলেক্টিভ ছাবজেক্ট হয়। 29 তাৰিখৰ দিনা আছে ক্লাছ 9ৰ ছ'চিয়েল ছায়েন্স আৰু ক্লাছ 10ৰো ছ'চিয়েল ছায়েন্স, খালি আগবেলা ক্লাছ 9ৰ পাছবেলা ক্লাছ 10ৰ। 30 তাৰিখৰ দিনা আছে ক্লাছ 9ৰ জেনেৰেল ছায়েন্স আগবেলা আৰু পাছবেলা ক্লাছ 10ৰ জেনেৰেল ছায়েন্স। গতিকে এইখনেই আছিলে ধুবুৰী জিলাৰ ছয়মাহিলী পৰীক্ষাৰ ৰুটিনখন। যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ।